এইবোৰ পলিটিকেল কথা আচলতে চিনেমা গান এইবিলাকত ৰাজনীতি আহিব নাপায়। ইমান ধুনীয়াকৈ এখন চিনেমা বনাইছে, চবেই চাওক, আমি চাই সকলোৱে ভাল পাইছোঁ। চাইছে, নোচোৱা নহয়, বহুত চাইছে, কিছুমানে অকণমান বিতৰ্ক কৰি আছে ইচ্ছা বুলি। চ' মই ভাবোঁ সেইটো নাইকিয়া হৈ যাব আৰু লাহে লাহে সকলোৱে ৰাঘৱ চাব। সেই মৃত্যুদণ্ড মানে সেইটো আচলতে চৰকাৰেও দিব নোৱাৰে তেনেকৈ, সেইবিলাক ভুল কনচেপ্ট আৰু। সেইবিলাক কনচেপ্টত আজিকালি পৃথিৱী নচলে, চ' এইবিলাক সেই ভুলবিলাক শুধৰাব লাগে, নহ'লে পিছলৈ আৰু পস্তাব লাগিব। বহুদিন পিছত আহিছোঁ আচলতে, সেইদিনা অকণমান দেৰি কাৰণে সোমাইছিলোঁ ট্ৰান্সপৰ্টৰ, আৰু ইয়াত আহি ভাল লাগে। এইবাৰ দেখিছোঁ নতুন এখন নতুনকৈ বনাইছে, গধূলি বহুত মানুহ আহে বুলি শুনিছোঁ, আৰু ভাল কথা। সীতা জখলা আমাৰ নিজৰ এটা প্ৰডাক্ট, আমাৰ নিজৰ প্ৰচেষ্টা এটা, ইয়াক আগুৱাই লৈ যাব লাগে। মই ব্ৰেণ্ডিং, যিটো মই ব্ৰেণ্ডিং কৰোঁ, মোৰ দায়িত্ব আছে। চ' মানুহে আৰু মৰম কৰক সীতা জখলাক, অসমৰ চুকে কোণে সীতা জখলা বিয়পি যাওক চাৰিওফালে, সেইটোৱে বিচাৰোঁ। আৰু ইয়াৰ যিবিলাক প্ৰডাক্ট আছে, চবেই যিসকলে খাইছে চবেই ভাল পাইছে, আজিলৈ কোনো বেয়া পোৱা নাই, আৰু উন্নত মানৰ প্ৰডাক্ট আমাৰ। চ' সীতা জখলা আগবাঢ়ি যাওক সেইটোৱে বিচাৰোঁ।